আশা কৰোঁ আপোনালোক সকলো ভালে কুশলেই আছে। আজি মই এনেকৈ মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু সকলো ভালে কুশলে থকাৰে কামনা কৰি মই মোৰ ভিডিঅ'টো মোৰ ব্লগটো এনেকৈ আৰম্ভ কৰোঁ বুলি ভাবিছোঁ। আৰু আমাৰ ঘৰৰ এয়া আগফালৰ পৰিৱেশ, যোৱা দুদিনমান আগতে বৰষুণো হৈ গৈ লগতে খুব বতাহো দিছিলে আৰু বতাহৰ ফলতে এয়া টেবিল বেগ বণ্ডাল যিডাল দেখুৱাই আছোঁ এইজোপা মই এনেকৈ ওপৰতে বেলকনিৰ ওচৰতে ডাঙৰ তাত কৰিছিলোঁ। ভাবিছিলোঁ এবাৰ মই দেৱালীৰ সময়ত ইয়াতে অলপমান লাইট চাইট দি পেলাই ধুনীয়াকৈ সজাম, কিন্তু সেইদিনাখন বহুত ডাঙৰ বতাহ আহিলে আৰু লগতে অকণমান ডালবিলাক ডাঙৰ ডাঙৰ হোৱাৰ কাৰণে অকণমান গধুৰো হৈ গৈছিলে। তাৰ আগতে মই অকণমান যত্ন ল'ব লাগিছিলে, কিন্তু মোৰ অকণমান ডাল চালখিনি অকণমান বান্ধি দিব পাৰিলে ভাল আছিলে, মোৰ সেই বস্তুটো কৰা নহ'ল। তাৰ ফলতে কি হ'ল, বতাহৰ কোবতে টাবটো সেতি আহি পেলাই তলত পৰি গ'ল। কিন্তু মানে মোৰেই ভাগ্য ভাল, টাবটো ভাঙিলে যদিও এইখিনি মই এটা পুৰণা এটা প্লাষ্টিকৰ বাল্টি আছে তাতেই মই এনেকৈ আকৌ ৰাখি দিছোঁ তলতে, আৰু বহুত গধুৰো হৈ গৈছে। গতিকে ভাবিলোঁ আজি মই এইবিলাক কামতেই অকণমান মানুহজনৰ লগতে মই লাগিছোঁ। আৰু এইজোপা হৈছে আমাৰ একেবাৰে চিৰিৰ ওচৰতে থকা কাঞ্চনজোপা। এনেই এইজোপা খুব ধুনীয়াকৈ ফুলে, পাতল ৰঙৰ ফুলে, ঘেঁহু ৰঙৰ ফুলেই ফুলে, দুবিধ আছে, বেঙুনীয়া ৰঙৰো আছে, বগাও আছে। আমাৰ জোপা বগা হয় আৰু ইয়াৰো ডালবিলাক বহুত হৈছিলে আৰু বতাহতে অকণ অকণ ভাঙো ভাঙো হোৱাৰ কাৰণে আমি লগ লাগি দুইজনে এইবিলাক কাটিছোঁ। লগতে জবাদেৱো মানে বহুতখিনি ডাল হৈ গৈছিলে, ৰাস্তাৰ ফাললৈ হালি পৰিছিলে। লগতে আৰু এয়া পাতাবাহৰো, মই অৱশ্যে ছবিলাকৰ নামবিলাক নাজানো, এয়াও মানে আমি দুইজনে লগ লাগি অলপ অলপ ডালবিলাক কাটি আছোঁ। কিন্তু মানে বৰ বেয়া লাগে এনেকৈ ডাল কাটিবলগীয়া হ'লে, মানে উপায়ো নাই, বহুতখিনি হালি পৰাৰ কাৰণে গছবিলাক অকণ অকণকৈ ডালবিলাক কাটি আছোঁ। আৰু লগতে এইজোপা বহুত পুৰণা কৰ্তন হয়, কিন্তু এইজোপা মানে বেলেগলৈ নিলে ইমান ভালকৈ নহয়গৈ আৰু য'ত আছে ত'তেই হৈ থাকে। ইয়াৰে কেতিয়াবা আগ কাটি কাটি নি পেলাই মই ৰুওঁ, সেয়া অকণ অকণকৈ হৈছে। আৰু এইজোপা সেইটো এইবিলাকো মোৰ এই বস্তুটোৱে আমাৰ ঘৰত খুব বেছিকৈ হয়, বেছি যত্নৰো প্ৰয়োজন নহয়, অকণমানি ডাল এটা ৰুই দিলেও হৈ যায়। আৰু লগতে মই আজি আপোনালোকক মোৰ ভিডিঅ'টোৰ মাজেৰে দেখাবলৈ লৈছোঁ, এয়া এগৰাকী ভাগিনে দিছিলে ব্ৰহ্ম কমলৰ এটা পাত। আৰু সেই তেতিয়া মই পাতটো মই ভালকৈ চিনি পোৱা নাছিলোঁ কি হয়, তেতিয়া মই এটা পাত এনেকৈ এটা টাবতে গুজি ৰাখি থৈ দিছিলোঁ আৰু তাৰ পাছতে এয়া চাওকচোন এনেকৈ এইটো আছিলে মেইন পাতটো, আৰু তাৰ পৰাই কাষেৰে কাষেৰে এনেকৈ ওচৰৰ ওচৰিকৈ আকৌ এনেকৈ পাত ওলাইছে, আকৌ তাৰ পৰাও পাত ওলাইছে। অৱশ্যে এতিয়া দেখিবলৈ অকণমান ধূলি পৰি লেতেৰা হৈ আছে আৰু ময়ো এইটো ভালকৈ জনা নাছিলোঁ, চিনি পোৱা নাছিলোঁ, গতিকে এটুকুৰা জেগাতে মই গুজি থৈছিলোঁ আৰু ইয়াৰ পৰা এতিয়া এনেকৈ এনেকৈ ব্ৰহ্মকমলৰ পাতখিনি ওলাই গৈছে। আৰু এতিয়া মই ভাবিছোঁ এতিয়া এইজোপা মই ইয়াৰ পৰা আঁতৰাই নিলে ভালকৈ হয়নে নহয়, সেয়া এতিয়া মই কি কৰিলোঁ, এটুকুৰা কপাহতে অকণমান পানীৰে দি তিয়াই পেলাই মই এনেকৈ ধুনীয়াকৈ চাফা কৰি দিছোঁ। বহুতকেইটা ব্ৰহ্ম কমলৰ ভিডিঅ' চাইছোঁ, তাত তাৰ পৰা কেনেকৈ যত্ন ল'ব লাগে শিকিছোঁ যদিও ভালকৈ জনা নাই, আৰু ইয়াৰ পৰা লৈ গ'লে কিজানি মোৰ ফুলজোপা নহয়েই, সেইভাৱে মই ইয়াৰ পৰা নিবলৈ খোজা নাই। যদি আপোনালোকে ভালকৈ জানে সেই বিষয়ে মোক অকণমান জনাব। আৰু এতিয়া চাফা কৰি দিয়াৰ পাছত কিমান ধুনীয়া লাগিছে পাতখিনি, সেয়ে আজি ভাবিলোঁ মোৰ অকণমানি কি ভিডিঅ' এটাকে কৰোঁ। আৰু আমাৰ ঘৰৰ চাৰিওফালে থকা ফুলবিলাক কিনো আছে মোৰ, আৰু এইজোপা মানি প্লেণ্ট মই এনেকৈ ভিতৰতে এটা হাৰিতে দি থৈ দিছিলোঁ আৰু ইয়াৰ পৰা ধুনীয়াকৈ পোখা মেলি মেলি ধুনীয়াকৈ জোপোহা হৈ পৰিছে। এইজোপা অৱশ্যে মই ভিতৰতে ৰাখিছোঁ আৰু লগতে এয়া বুদ্ধ মূৰ্তিটো যিটো মই ধূপ জ্বলাই আপোনালোকক শ্বেয়াৰ কৰিছিলোঁ, আৰু এইবিলাক পাতাবাহৰবিলাক অৱশ্যে মোৰ যত্নৰ অভাৱত গোটেইখিনি মই লাগি থাকিব নোৱাৰোঁ, তাৰ ফলতেই এনেকুৱা হৈছে। যদি আমি ধুনীয়াকৈ কাটিং কৰি দিলেহেঁতেন খুব ভালেই হ'লহেঁতেন, বহুত ডাঙৰ হৈ গৈছে। লগতে আছে কাঞ্চনজোপাও আৰু গোটেইখন যেতিয়া সেউজীয়া হৈ থাকে ওপৰৰ পৰা দেখিলে মনটো খুবেই ভাল লাগে। আমাৰ গেটৰ মুখতেই আছে, লগতে আছে ৰঙাজোপা,
ৰঙা জবাজোপা আৰু ৰঙা জবাজোপাৰ অৱশ্যে আমি ফুলবিলাক বেছিকৈ দেখিবলৈ নাপাওঁ কিন্তু আজি মই ভিডিঅ' কৰাৰ সময়ত ওপৰত থকা ফুলবিলাক অকণ অকণ আছে যিবিলাক ঢুকি নাপায় আৰু সেইখিনি আছিলে কাৰণে মই ভাবিলোঁ অকণ অকণ আমাৰ জবাজোপা মৰমৰ জবাজোপা অকণমান ৰাখোঁ আৰু লগতে এজোপা মান কচু আচলতে আমি ডালডা পাতৰ নিচিনা কাৰণে ডালডা ফুল বুলিয়ে কওঁ কিন্তু এজোপা খুব ধুনীয়া হৈছে আৰু বৰষুণ পৰাৰ পাছত ইমান ধুনীয়াকৈ বাঢ়িছে আৰু এইখিনি অৱশ্যে মোৰ কুঁৱাৰ ফালে আছে গতিকে মানে ৰ'দ অলপো নাপায় সেইকাৰণে এইবিলাকৰ পাতবিলাকৰ ৰংবিলাক সিমান এটা ভাল হোৱা নাই আৰু এইজোপাও অকণমান জবা এজোপা আছে কাষতে এইখিনি থলে মানে মানে ৰ'দ নপৰে কাৰণে ৰ'দ খাই নহয় কাৰণে মোৰ ফুলবিলাকৰ ইমান সিফালে ফুলবিলাক খুব মানে দেৰি লাগে বাহুতে তথাপিতো এইজোপা কৰ্তনজোপা ধুনীয়াই হৈছে আৰু এডাল দেৱীত বেগবনডাল কিমান ওখ হৈছে মই তাকে আপোনালোকক অকণ অকণ দেখাব খুজিছোঁ মই থিয় হ'লে একেবাৰে মোৰ সমান মানেই যেনেই হৈছে আৰু খুব সহজে হয় গতিকে আপোনালোকে সহজে ৰুব পাৰে আৰু বেছি কষ্টও নহয় এইবিলাক ফুলত আৰু লগতে আমাৰ জবাজোপাৰ চাৰিওফালে যিখিনি সেউজীয়া হৈ থাকে ৰঙা ফুলেদি লগতে কাঞ্চনজোপা আৰু কিমান ধুনীয়াকৈ বতাহ মাৰি আছে পৰিৱেশটো মানে এইখিনি খুবেই ভাল লাগে আৰু যিহেতু আমাৰ এতিয়া মহানগৰত গছ গছনি বহুতেই কম সেইটো কাৰণে অকণ অকণ ৰাখিছোঁ আগতে বহুতখিনি গছ আছিলে কিন্তু ঘৰ বনাবৰ সময়ত বহুতখিনি কাটি পেলাব লগা হ'ল আৰু মোৰ এই ওপৰৰ পৰাই টাব মই ৰাখিছিলোঁ তাৰ পৰাই পৰি গ'ল কিন্তু আৰু এইফালে পাছফালে আমাৰ পুৰণা ঘৰ আছিলে সেইফালেও গোটেইখন পানী জমা হৈ গৈছে গতিকে সেইফালে মই একো কৰিব নোৱাৰোঁ আৰু এইজোপা দেখিলে মানে মনটো খুব ভাল লাগে ওপৰৰ পৰা কিন্তু দুদিনমানৰ পাছতেই কিন্তু কি হ'ল মই ভিডিঅ'টো কৰি যেতিয়া ৰাখিছিলোঁ তেতিয়া ডালবিলাক খুবেই ধুনীয়া হৈ আছিল কিন্তু খুব লেহুকা কাৰণে বৰ জলদি জলদি ভাঙি যায় আৰু এইবিলাক মই বাৰাণ্ডাতে হোৱা এইবিলাক অকণ অকণকৈ আছে আগতে মই দেখুৱাইছোঁৱেই সেইকাৰণে মই এইবাৰ বেছিকৈ টাবৰ ফুলবিলাক দেখুওৱা নাই আমাৰ আকৌ এইজোপা পাছফালে পাতল ৰঙৰ জবাজোপা এইজোপা ভিডিঅ' মই আগতে দেখুৱাইছোঁ আৰু এইজোপাতে আগতে দুটা ৰঙৰে জবা হৈছিলে আৰু এইজোপা ভিতৰৰ ফালে কাৰণে এইজোপাটো অকণমান ৰ'দৰ হেৰিটো কম পৰে আৰু এনেকৈ দেখুৱাই আজি মোৰ ভিডিঅ'টো মোৰ ব্লগটো ইমানতে শেষ কৰোঁ বুলি ভাবিছোঁ আৰু আপোনালোকেনো চাই কেনেকুৱা পালে আৰু মোৰ বহুতখিনি আছে কালেকশ্যন কিন্তু সেই গোটেইবিলাক ভিডিঅ' কৰা নহ'ল বহুত দীঘলীয়া হৈ যায় আৰু সেই ভাবিলোঁ আজি এনেকৈ কৰি মোৰ আজি বহুদিনৰ মূৰত এটা সৰু সৰু ফুলবিলাকৰ তাকেই মই দেখুৱাম বুলি ভাবিলোঁ আৰু আশা কৰিছোঁ আপোনালোকেও চাই ভাল পাইছে আৰু মোৰ যাতে ব্ৰহ্মকমলজোপাও ভাল হয় সেইটোও ভাবিছোঁ আৰু লগতে এইবিলাক কৰ্তন আছে মোৰ ফুলৰ গছ বেছি নাই এনেকৈ পাত ফুলবিলাকেই আছে আৰু এইবিলাক হৈছে অকণ অকণকৈ আৰু এনেকৈ অকণ অকণকৈ মই যিহেতু বেছিকৈ লাগি থাকিব নোৱাৰোঁ অকণমান গা ভালে নাথাকে গতিকে মই বেছিকৈ লাগিব নোৱাৰোঁ কাৰণে মোৰ বেছিকৈ ফুলৰ গছ গছনি নাই আৰু যিখিনি আছে তাকেই লৈ পেলাই মই ভালে থাকোঁ আৰু ইয়াকে দেখুৱাই আজি মোৰ ব্লগটো ইমানতে সামৰিব খুজিছোঁ আৰু আপোনালোকে যদি নতুন কোনোবাইও চাই আছে নিশ্চয়কৈ লাইক এটা এটাকে কৰিব বুলি আশা কৰিছোঁ আৰু এয়া অকণ অকণকৈ দেখুৱাই আজি মোৰ ভিডিঅ'টো আপোনালোকক নমস্কাৰ জনাই সামৰণি পেলাইছোঁ ধন্যবাদ।